নমস্কাৰ দোস্ত আজিকালি মানুহবিলাকৰ এটা ডাঙৰ সমস্যা হৈছে যে মানুহবোৰ কম বয়সতে পেটুৱা হৈ যায় আৰু বিভিন্ন ধৰণৰ ৰোগৰ সন্মুখীন হয় যেনেকুৱা ফেটি লিভাৰ বা হাৰ্ট ব্লকেজ প্ৰেছাৰ ডায়াবেটিছ এইবিলাক বেমাৰ কিয় হয় বা আমি ইয়াৰ পৰা কেনেকৈ হাত সাৰি থাকিব পাৰিম সেই বিষয়ে আজি আমি কথা পাতিম গতিকে আপুনি চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব যে প্ৰথমতে আমি জানি লওঁ আমাৰ বডিত দুই ধৰণৰ ফেটছ থাকে এটা হল LDL আৰু এটা হল HDL So LDL to হল আমাৰ কাৰণে ক্ষতিকাৰক ফ্যাটস আৰু HDL to হল আমাৰ কাৰণে প্ৰয়োজনীয় ফ্যাটস so তাৰ আৰু কিছুমান ভাগ আছে সেইবোৰ মই ডিটেইলছ নকওঁ বাৰু ভিডিওটো বহুত দীঘল হৈ যাব কিন্তু আপোনালোকে জাস্ট বুজাৰ কাৰণে মই কৈ দিছো যে LDL আৰু HDL LDL to হল ক্ষতিকাৰক ফ্যাটস আৰু HDL to হল আমাৰ কাৰণে প্ৰয়োজনীয় ফ্যাটস গতিকে আমাৰ কাম হ'ব আমি LDL to কমাব লাগে যেহেতু হেতু ক্ষতিকাৰক ফ্যাটস আৰু HDL টো বঢ়াব লাগে যেহেতু হেতু আমাৰ কাৰণে প্ৰয়োজনীয় ফ্যাটস গতিকে আমি কেনেকৈ LDL টো কমাম HDL টো বঢ়াম সেই বিষয়ে মই আজি আপোনালোকৰ লগত কথা পাতিম যে প্ৰথমতে মই কম LDL টো কেনেকৈ কমাব পাৰি মই কৈ দিছো জাস্ট চাৰিটা টিপস আপোনালোকে ফলো কৰিব দেখা পাব যে বহুতখিনি আপোনালোকে উপকৃত হ'ব যে প্ৰথম টিপসটো হৈছে ষ্টে হাইড্ৰেটেড অৰ্থাৎ আমি প্ৰচুৰ পৰিমাণে পানী খাব লাগে পানীয়ে আমাৰ মেটাবলিজম বঢ়ায় মেটাবলিজম বাঢ়িলে আমাৰ যিবিলাক খাদ্য আমি খাওঁ সেইবিলাক কোষবিলাকে সহজতে লৈ লয় অৰ্থাৎ গ্ৰহণ কৰি লৈ লয় এবজৰ্ব কৰি লয় গতিকে আমাৰ বডিত এক্সট্ৰা খাদ্য ৰৈ না যায় মানে এক্সট্ৰা ফ্যাটস ৰৈ না যায় যিখিনি আমি খাওঁ সেইখিনি আমাৰ শৰীৰত ভালদৰে ব্যৱহাৰ হ'ব 2 নম্বৰ কাট সুগাৰ সো আমি দোকানৰ পৰা সুগাৰ কিনি আনো অৰ্থাৎ চেনি আনি চাহ বনাই খাই দিও কিন্তু সেইটোৱে আমাক ক্ষতি কৰি আছে কেনেকৈ ক্ষতি কৰি আছে মই কৈ দিছো যে সেই সুগাৰটো ৰিফাইন হৈ মেচিনৰ পৰা ওলাই আহে মেচিনৰ কেবাটাও স্তৰ হি অতিক্ৰম কৰি ওলাই আহে যাৰ ফলত তাৰ নিউট্ৰিশনাল ভ্যালুটো নাথাকে যিখিনি নিউট্ৰিশন থাকিব লাগে সেইখিনি নাথাকে তাক ভালে ৰাখিবলৈ কিছু প্ৰিজাৰভেটিভ এডছ কৰা হয় যিবিলাক আমাৰ শৰীৰৰ কাৰণে বেয়া গতিকে তেনেকুৱা সুগাৰ আমি যদি দৈনিক খাই থাকো সেই সুগাৰবিলাক মেটাবলিজম নহয় যাৰ ফলত বডিত স্টোৰ হ'ব আৰু বডিত স্টোৰ হোৱাৰ লগে লগে ইনসুলিন স্পাইক কৰিব অৰ্থাৎ ইনসুলিনটো আমাৰ বডিৰ পৰা ওলাব ইনসুলিন এটা হৰমন আমাৰ বডিত থকা আৰু সেই ইনসুলিনে সুগাৰখিনিক ফ্যাটছলৈ কনভাৰ্ট কৰি আমাৰ বডিত স্টোৰ কৰি থৈ দিব গতিকে আমাৰ ফ্যাটছ বাঢ়ি যাব অৰ্থাৎ LDL ফ্যাটছটো বাঢ়িব LDL ফ্যাটছ বঢ়াৰ লগে লগে আমাৰ কি হ'ব বিভিন্ন ঠাইত সেই ফ্যাটছবিলাক স্টোৰ হ'ব যেনে লিভাৰ কিডনি হাৰ্ট বা যিবিলাক আৰ্টাৰী আছে ব্লাড যোৱাৰ ৰাস্তা তাতো জমা হ'ব যাৰ ফলত আমাৰ বিভিন্ন ৰোগ হ'ব ডায়াবেটিছ প্ৰেছাৰ ফেটি লিভাৰ ষ্ট্ৰোক হাৰ্ট এটাক এইবিলাক হ'ব গতিকে আমি ধ্যান দিব লাগিব যে আমি ৰিফাইন সুগাৰটো নাখাও নেক্সট হল 3 নম্বৰটো ইনক্ৰিজ প্ৰটিন অৰ্থাৎ প্ৰটিন জাতীয় খাদ্য আমি বেছিকৈ খাব লাগে আমি প্ৰটিন বেছিকৈ খালে কি হয় সেই প্ৰটিনটো মানে বেছি সময় আমাৰ ষ্টমাকত ৰৈ যায় যাৰ ফলত আমাৰ হগনাই ভোক নালাগে আৰু হগনাই ভোক নালাগিলে আমাৰ যিখিনি এক্সট্ৰা ভজন সেইখিনি আমি মানে সেই এক্সট্ৰা ভজনৰ পৰা আমি আতৰি থাকিব পাৰিম প্ৰটিন জাতীয় খাদ্যত ফ্যাটছও কম থাকে হেতু এটা পইণ্ট গতিকে আমাৰ ফ্যাটছও বডিত কম হ'ব আমাৰ এক্সট্ৰা ভজন নহয় প্ৰটিন জাতীয় খাদ্যৰ কথা কোৱাৰ লগে লগে মই এটো কোৱা নাই যে ফাৰ্মাসীৰ পৰা আনি প্ৰটিন সাপ্লিমেন্ট বা যিকোনো দোকানৰ পৰা আমি প্ৰটিন সাপ্লিমেন্ট খাইছো হেতু কোৱা নাই আমাৰ দৈনন্দিন খাদ্যৰ তালিকাতে প্ৰটিন সোমাই আছে জাস্ট অলপ মেইনটেইন কৰি খাব জানিব লাগিব যে ধৰক আমি দাইল খাব পাৰো দৈ গাখীৰ পনীৰ তাৰ পিছত এলমন্ড বিভিন্ন ধৰণৰ শাক-পাচলিত এমাইনো এসিড থাকে এমাইনো এসিডটো প্ৰটিনৰে এটা ভাগ গতিকে এনেকুৱা ধৰণৰ খাদ্য আমাৰ খাদ্য তালিকাত ৰাখিব লাগে সো ৰাতিপুৱা যদি মই অলপ কৈ দিছো কেনেকৈ খাব লাগে ৰাতিপুৱা যদি আপুনি এখন ৰুটি তাৰ লগত অলপমান ঘুগনি এনেকৈ খায় বা ওটছ অলপ খায় ওটছতো থাকে প্ৰটিন আৰু দুপৰীয়া আপুনি দাইল অলপ ভাতটো অলপ কমাই খাব লাগে বা মাছ শাক-পাচলি এইবিলাক খাব পাৰে ৰাতি আকৌ আপুনি এখন ৰুটি বা অলপমান পনীৰ এনেকৈ খাব পাৰে তাৰ ভিতৰত মাজে মাজে ফল-মূল এইবিলাকটো থাকিবই গতিকে এনে ধৰণৰ খাদ্য আমি মেইনটেইন কৰিলে আমি এক্সট্ৰা ফ্যাটছৰ পৰা নিশ্চয় উপশম পাম 4 নম্বৰ পইণ্টটো আহিল এভয়েড ফ্ৰাইড ফুড অৰ্থাৎ যিবিলাক বস্তু ৰিফাইন বা তেলত পুৰি কেনে খোৱা যায় যেনেকুৱা পুৰি বা পৰঠা বা চিংৰা এইবিলাক এভয়েড কৰিব লাগে কিয়নো যে আমাৰ যেটো ৰিফাইন বা তেলত পুৰা যায় তাৰ এটা
মানে উতলোৱাৰ এটা স্মক পইণ্ট থাকে, এটা নিৰ্দিষ্ট পইণ্টলৈকে উতলাৰ পিছত সি মানে ট্ৰেন্স ফেট হৈ যায়। তাত আমি জানো তেল বা ৰিফাইনবিলাক ফেটছে হয়, যদি আমি এটা পইণ্টৰ লেভেলতকৈ বেছি উতলাওঁ সি ফেটছৰ পৰাই গৈ ট্ৰেন্স ফেট হয়। আৰু সেই ট্ৰেন্স ফেটটো আমাৰ বডিত মেটাবলিজিম নহয়, আমাৰ বডিত সি ষ্ট'ৰ হৈ ৰৈ যায়, এবজৰ্ব নহয়, আৰু যাৰ ফলত বডিত ষ্ট'ৰ হোৱা মানে সি বিভিন্ন অংগবিলাক বাছি ল'ব। যেনেকুৱা সি লিভাৰত ষ্ট'ৰ হ'ব, হাৰ্টত, কিডনিত বা অল ইণ্টেষ্টাইনত সি ষ্ট'ৰ হ'ব, বা ব্লাড ভেছেল বা আৰ্টাৰীবিলাকত সি ষ্ট'ৰ হ'ব, যাৰ কাৰণে আৰ্টাৰীৰ যিটো মানে ব্লাড যোৱা ৰাস্তা সেইটো সৰু হৈ যাব। দো চাইডে যদি আমাৰ ফেটছটো যদি ষ্ট'ৰ হৈ যায়, তো সৰু হৈ গ'লে ব্লাডটো বেছি স্পীডত যাব লগা হ'ব, য'ত সেই আৰ্টাৰী বা ভেইনডাল অলপ দুৰ্বল আছে তাত ফাটি যাব আৰু তেতিয়া ষ্ট্ৰ'ক হয়। বা হাৰ্টৰ পৰা যিটো ব্লাড আমাৰ যিটো ফৰ্চত আহিব লাগে সেইটো ফৰ্চত নাহিব, হাৰ্টত ব্লকেজ হ'ব, যাৰ ফলত হাৰ্ট এটেক হ'ব। চ' এনেকুৱা ধৰণৰ বিভিন্ন বেমাৰে আমাৰ শৰীৰত দেখা দিব। গতিকে আমি ফ্ৰাইড ফুডটো এভইড কৰি চলিলে ভাল। চ' এইখিনি কৰিলে আমাৰ LDLটো কমিব। এতিয়া মই ক'ম যে আমি HDLটো কেনেকৈ বঢ়াম, অৰ্থাৎ ভাল যিটো ফেটছ। চ' আমাক ফেটছো লাগিব বডিত, ফেটছৰ কাৰণেইতো আমি এনাৰ্জিটো পাই আছোঁ, এনাৰ্জিটো আমাৰ ফেটছতে ষ্ট'ৰ হয়। গতিকে ভাল ফেটছটো কেনেকৈ বঢ়াম? ভাল ফেটছটো বঢ়াবলৈ হ'লে মই অলপ আগতে ক'লোৱে যে যিখিনি মানে HDL চ'ৰ্চ, যিখিনি খাদ্যত HDL থাকে সেই খাদ্যখিনি আমি বেছিকৈ খাব লাগে। সেই খাদ্যখিনি মই অলপ আগত ক'লোঁ, এলমণ্ড, অ'টছ, দৈ, গাখীৰ বা খাটি গৰু গাখীৰৰ পৰা বনোৱা যিটো ঘি তাতো থাকে, বা খাটি সৰিয়হৰ তেল সেইটোও খাব লাগে, বা আৰু মাছত আমাৰ HDLটো থাকে, আমি মাছ খাব পাৰোঁ। চ' এই নিয়মখিনি আপোনালোকে ফ'ল' কৰক, দেখিব 1 মাহৰ ভিতৰত আপোনালোকে ৰিজাল্ট পাব। আপোনালোকৰ যিখিনি এক্সট্ৰা ফেট সেইখিনি বডিৰ পৰা নোহোৱা হ'ব, আৰু বিভিন্ন ধৰণৰ মাৰাত্মক ৰোগৰ পৰা আপুনি ৰেহাই পাব, আপোনাৰ বডিটো স্লিম হ'ব, আৰু আপুনি দৈনন্দিন জীৱন কটাই বহুত সুখী অনুভৱ কৰিব। চ' এই ভিডিঅ'টোত আপোনালোকক এইখিনি মই ক'লোঁ। আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' মই বনাই যাম, আপোনালোকে ছাপোৰ্ট কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টোত এটা লাইক কৰি দিব। ধন্যবাদ। জয় আই অসম।